চাগে জাছ ভগৱান শ্ৰীকৃষ্ণ মহাভাৰত সময়েৰে কলিযুগৰ বৰ্ণনা কৰিলে কলিযুগৰে লোক মানে কেমিতি হে আমি জীৱন কেমিতি কাটিব জে লোকৰ অলপ প্ৰত্যেক ব্যৱহাৰ কেমি হ'ব এই চবু কথা বিষয়ে ভগৱান শ্ৰীকৃষ্ণ কাহলে চাল জাণিবা মহাভাৰত যুদ্ধ চৰবা পাণ্ডৱ মানৰ কলিযুগ বিষয়ে জানিব বহুত ইচ্ছা হ'ল তুমি ভগৱান শ্ৰীকৃষ্ণক যাই পচাৰিলে হে প্ৰভু আমুক কলিযুগ বিষয়ে কিছু কোৱতু কলিযুগৰে লোক মানে কেমি হেবে বিচাৰ কেতি হ'ব মুখ্য প্ৰাফ্িপাই মানুহ কণ কৰিব পাৰিব সেইবু বিষয়ে আমাক কয় ভগৱান শ্ৰীকৃষ্ণ পাণ্ডৱ বনকু যাব ক'লে আৰু কহিলে সঠাই যা দেখিব মতে আৰ্ণনা কৰিব পাণ্ডৱ মানে বণৰে যাই কণ দেখিলে চাল সেই বিষয়ে জানিবা প্ৰথমে যুধিষ্ঠি বণৰে দুইটি শুণ্ড থকা হাতীটি দেখিলে এহা দেখি সে আশ্চর্য হয়ে ভগবান তা বিষয়ে পচার ভগবান কলে যে কলিযুগরে এমিতি লোক শাসন করবে যে কে গোটিয়ে কথা মাত্র করবে গোটিয়ে এমানে হাতির দুইটি শুণ বলি দুই আড়ু কেবল শোষণ হি করবে দুইরে ভীম দেখলে গায়েটিয়ে নিজ বাছুরি এমি চাটু তা দেহর রক্ত বাহি যাচ্ছি এ বিষয়ে ভীম ভগবানকে পচার সে কহিলে কলিযুগরে মনছ নিজ পিলাক এতিয়া ভাল পাইব যে সন্তান মুহৰে অন্ধ হৈ তাৰ বাকিষ্যত কথা ভুনি যাব কল যুগৰে যদি কাহাৰ পুত্ৰ সাধু বনিলা সমস্তে তাক দেখি প্ৰশংসা কৰবে মাত্ৰ নিজ পিলাক সাধু বনিবা দেগৰে লোক নিজ সন্তানকাৰ মুখেৰে বান্ধি ৰখিবীৱনক নষ্ট কৰি দে সত্য হেঁচি তুম পু তাৰ্ত্ৰী ঝিয় স্বামীৰ এই শৰীৰ ମୃତ୍ୟୁର ଆଉ ତୁମ ଆତ୍ମା ପରମାତ୍ମାଙ୍କର ଏ କଥା ମାନି ଭଗବାନଙ୍କ ଚରଣରେ ନିଜକୁ ଅର୍ପଣ କରିବା ଉଚିତ ତିନିରେ ଅର୍ଜୁନ ଦେଖିଲେ ପକୀଟି ଡେଣାରେ ବେଦଶ୍ଳୋକ ଲେଖା ଅଛି ମାତ୍ର ସେ ମଣିଷ ମାଂସ ଖାଉଛି ତେଣୁ ଅର୍ଜୁନ ଭଗବାନଙ୍କୁ ଏ ବିଷୟରେ ପଚାରିବାରୁ ସେ କହିଲେ କଳି ଯୁଗରେ ଏମିତି ଲୋକକୁ ଜ୍ଞାନୀ ଓ ପଣ୍ଡିତ କୁହାଯିବ ଯାହାର ମନରେ ଥିବ ଗୋଟିଏ କଥା ଓ ବାହାରକୁ ଦେଖାଯାଉଥିବ ଗୋଟିଏ କଥା ସେ ମନେ ମନେ ଭାବୁଥିବ লোকটি মৰিগলে তাৰ সম্পত্তি গিধ ভুটি নেবি মাত্ৰ তাৰপাখেৰে অজস্ৰ সম্পতি থাই পাৰে সেইৰ সম্পতিৰ লোভ ছাৰুনিব অৰ্থাৎ বা কলি যোগৰে বহুত কম প্ৰকৃত সন্থ মিলে অধিকাংশ ঢুংগি বা হি দেখিব চতুৰ্থৰে নকূল দেখিলে পাহাৰৰ গোটেই বিশাল পথৰ গড়ি গৈ আছি ছীয়া গছ দেহ লাগিগলা তাক বড় পথৰ অটকাই পাৰিলে নাইকি নকূল আশ্চৰ্যৰ সৈতে ভগৱানক এ বিষয় পচাৰিব ভগৱান কলযুগৰে মনোষৰ বুদ্ধি বহুত ক্ষীণ হ'ব আৰু তাৰ জীৱন শীঘ্ৰ সৰি যাব সেই মৃত্যুকু টকা পইচা কি জমিবা অটকাই পাৰিব নাহি মাত্ৰ হৰিনাম ভৰিট বৃক্ষ দ্বাৰা সেই উদ্ধাৰ হ'ব কলি যুগৰে হৰিনাম ভজন আৰু কীৰ্তন দ্বাৰা মনোৰ বুদ্ধি প্ৰবল হ'ব পাঁচৰে চহদেৱ দেখিলে জংগলৰে বহুত কূ অ মাত্ৰ স্থেৰে পাণি নাই আংগল মাজিৰে থকা কূট টি বহুত গভীৰ আৰু খালী সেই অৰ্থ ভগৱানক পচাৰিব সেই ক'লে কলিযুগৰে ধনী ব্যক্তি নিজ চৌক তথা ঝিঅ বাহৰ উৎসৱ আদিৰে অত্যাধিক ধন খৰ্চ কৰো দানাটে দে নিজ ইয়ৰ সন্তুষ্টিপাই মদমাংস আদি বিলাস বেচনৰে অধিক ধন খৰ্চ কৰিব দান ধ্যান মন দেবাবে মাত্ৰ যে এইচুঠাৰ দূৰৰে ৰৈ কলিযুগৰ নুহ ଭଗବାନଙ୍କର ପ୍ରଭାବ ରହିବ ଏହା ହେଉଛି କଳିଯୁଗର ପାଞ୍ଚଟି ଅପ୍ରିୟ ସତ ଯାହାକି ଭଗବାନ କୃଷ୍ଣ ମହାଭାରତ ଯୁଦ୍ଧ ସରିବା ପରେ ପାଣ୍ଡବମାନଙ୍କୁ ବର୍ଣ୍ଣନା କରିଥିଲେ ଯାହା ଏବେ ସତ ହେଉଛି